নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ কৰিলে ভাৰতীয় নিৰ্বাচন আয়োগে। আৰু নিৰ্বাচন আয়োগে খচৰা প্ৰকাশ কৰাৰ পাছতেই ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া। জালুকবাৰী সমষ্টিক তিনি ভাগ কৰাক লৈ দুখ প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নির্বাচন আয়োগে অসমের সমষ্টি পুনৰ নির্ধারণের খসড়া প্রকাশ করার পাছতেই রাজ্যজুড়ি তীব্র প্রতিক্রিয়া। জালুকবাৰী সমষ্টিক তিনি ভাগ করাক লৈ দুখ প্রকাশ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। ইপিনে এই সন্দর্ভত মন্তব্য করে অখিল গগৈয়ে কয় যে বিজেপির পরিকল্পনা মতে প্রস্তুত করা হয়েছে এই খসড়া। জনসংখ্যার গাঁথনির ভিত্তিত জিকিব পরাক সমষ্টি পুনৰ নির্ধারণ করা হয়েছে। সমষ্টি পুনৰ নিৰ্ধাৰণে খিলঞ্জীয়াৰ অধিকাৰ হ্ৰাস কৰিব, এই প্ৰতিক্ৰিয়া শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। ইপিনে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ। খচৰাত উজনিৰ এটা সমষ্টি হ্ৰাস পোৱাক লৈ অসন্তুষ্ট দেৱব্ৰত শইকীয়া। 2001ৰ পৰিৱৰ্তে 2011ৰ লোকপিয়ল মতে খচৰা প্ৰস্তুত কৰাৰ পোহকতা। জিলা গঠনক লৈ মুখ্যমন্ত্ৰী সমালোচনা বিৰোধী দলপতিজনৰ। দেশতকৈ দলৰ স্বাৰ্থক বেছি গুৰুত্ব দি আহিছে মুখ্যমন্ত্ৰীয়ে। আনফালে খচৰা প্ৰস্তাৱক লৈ ধেমাজিত আবতৰীয়া দেৱালী। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক 24 ঘণ্টাত ৰাজ্যৰ কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ। আৰু এই সন্দৰ্ভত অসমৰ 27খন জিলাত জাৰি কৰা হৈছে হাই এলাৰ্ট। ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ, এই সন্দৰ্ভত ৰাজ্যৰ 27খন জিলাৰ বাবে জাৰি কৰা হৈছে হাই এলাৰ্ট। বতৰ বিজ্ঞান কেন্দ্ৰৰ পুনৰ আগজাননী, আগন্তুক কেইঘণ্টামানৰ ভিতৰত বতৰ ল'ব পাৰে ভয়ংকৰ ৰূপ। কোন কোন জিলাত আটাইতকৈ বেছি বৰষুণ হ'ব চাওঁ আহক। বঙাইগাঁও, বৰপেটা, বাক্সা, চিৰাং, কোকৰাঝাৰত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। লগতে বিশ্বনাথ, কাছাৰ, দৰং, চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, ডিমা হাছাও, ধুবুৰী, গোৱালপাৰা, গোলাঘাট, হাইলাকান্দি, কামৰূপ, কাৰ্বি আংলং, শোণিতপুৰ, লখিমপুৰ, নলবাৰী, কৰিমগঞ্জ, ওদালগুৰি, দক্ষিণ শালমৰা, তিনিচুকীয়া আৰু পশ্চিম কাৰ্বি আংলঙত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। এইকেইখন জিলাত হ'ব ধাৰাসাৰ বৰষুণ। আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে নেৰানেপেৰা বৰষুণ। পৰৱৰ্তী খবৰ, টাইটানিকৰ দৰে পুনৰ এক শোকাবহ ঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী। আটলাণ্টিক মহাসাগৰত এতিয়াও নিখোজ হৈ আছে পৰ্যটক ভৰ্তি ছাবমেৰিন। এই ছাবমেৰিনখনত মাত্ৰ এতিয়া 30 ঘণ্টাৰ বাবেহে মজুত আছে অক্সিজেন। টাইটানিকৰ দৰে পুনৰ এক শোকাবহ ঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী। আটলাণ্টিক মহাসাগৰত এতিয়াও নিখোজ হৈ আছে পৰ্যটক ভৰ্তি ছাবমেৰিন। ছাবমেৰিনখনত এতিয়া মাত্ৰ 30 ঘণ্টাৰ বাবেহে মজুত আছে অক্সিজেন। উল্লেখযোগ্য যে টাইটানিক জাহাজৰ ধ্বংসাভেষ চাবলৈ গৈ মহাসাগৰত নিখোজ হৈছিল এই ছাবমেৰিনখন। যি ঠাইত টাইটানিক জাহাজ ডুবিছিল সেই স্থানতে সন্ধানহীন হৈছিল টাইটান নামৰ ছাবমেৰিনখন। নিখোজ হোৱা ছাবমেৰিনখনত আছিল 5গৰাকী পৰ্যটক। প্ৰতিজন পৰ্যটকৰ পৰা টিকটৰ দাম হিচাপে লোৱা হৈছিল 2 কোটি টকাতকৈও অধিক ধন। আৰু নিখোজ হোৱা পৰ্যটক আৰু ছাবমেৰিনৰ সন্ধানত এতিয়া US উপকূলৰক্ষী বাহিনী আৰু কানাডাৰ নৌবাহিনীৰ অভিযান অব্যাহত আছে। মহাসাগৰৰ গভীৰত অন্ধকাৰ আৰু ঠাণ্ডাৰ বাবে বাধাৰ সন্মুখীন হৈছিল অভিযানকাৰী দল। উল্লেখযোগ্য যে 1912 চনৰ 15 এপ্ৰিলত আটলাণ্টিক মহাসাগৰত ডুব গৈছিল টাইটানিক জাহাজখন। আৰু জাহাজত থকা 2200জন যাত্ৰীৰ ভিতৰত 1500ৰো অধিক যাত্ৰীৰ মৃত্যু হৈছিল এই ঘটনাত। আৰু বৰ্তমান আটলাণ্টিক মহাসাগৰৰ প্ৰায় 4500 মিটাৰ তলত আছে টাইটানিক জাহাজৰ ধ্বংসাভেষ।
বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক, টকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা। এইবাৰ ঢলাশদিয়া দলঙৰ সমীপত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই ভয়ংকৰ দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে দুজন লোকৰ। তিনিচুকীয়াৰ ঢলাশদিয়া দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন ডাম্পাৰে এখন ছুইফ্ট বাহনক পিছফালৰ পৰা খুন্দিয়াৰ ফলতেই এই দুৰ্ঘটনাটো সংঘটিত হয়, আৰু এই দুৰ্ঘটনাত থিতাতে নিহত হয় দুজন লোক। নিহত লোক দুজন চৰাইদেউ জিলাৰ মথুৰাপুৰৰ ক্ৰমে ফুকল্যাণ বৰুৱা আৰু ৰিপঞ্জয় ফুকন বুলি চিনাক্ত কৰা হৈছে। আনহাতে এই ঘটনাত অজন্তা বৰুৱা, ৰিপুণ সোণোৱাল নামৰ আন দুজন লোক আহত হৈছে। আহত লোক ইতিমধ্যে হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। উল্লেখযোগ্য যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। পৰৱৰ্তী খবৰ, পান কাৰ্ড আৰু আধাৰ কাৰ্ড থকাসকলৰ বাবে জৰুৰী খবৰ। হাতত মাত্ৰ আছে 9টা দিন, শীঘ্ৰে কৰক এটা বিশেষ কাম। এই কাম নকৰিলে বন্ধ হৈ পৰিব আপোনাৰ পান কাৰ্ড, আৰু লগতে আপুনি ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। আপোনাৰ হাতত মাত্ৰ আছে 9টা দিন, শীঘ্ৰে কৰক এটি বিশেষ কাম। এই কাম নকৰিলে বন্ধ হৈ পৰিব আপোনাৰ পান কাৰ্ড। পান কাৰ্ডৰ গৰাকীলৈ জৰুৰী নিৰ্দেশনা। অহা 1 জুলাইৰ পৰা অচল হ'ব পাৰে আপোনাৰ পান কাৰ্ডখন। 2023 চনৰ 30 জুনৰ পূৰ্বে কৰিব লাগিব এটি বিশেষ কাম। আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত কৰিব লাগিব আপোনাৰ পান কাৰ্ডখন। পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাৰ অন্তিম তাৰিখ হৈছে 30 জুন 2023, আৰু ইয়াৰ ভিতৰত সংযুক্তিকৰণ নহ'লে অচল হৈ পৰিব পান কাৰ্ড। নিষ্ক্ৰিয় পান কাৰ্ড ব্যৱহাৰ কৰিলে আপুনি ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। কেনেদৰে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব চাওঁ আহক। প্ৰথমতে আপোনালোকে লগ ইন কৰক আয়কৰ বিভাগৰ ৱেবছাইট, আৰু ৱেবছাইটৰ কুইক লিংক অপশ্যনত ক্লিক কৰক আৰু লিংক আধাৰ অপশ্যনত ক্লিক কৰক। তাৰ পাছত নতুন উইণ্ড' খুলিব, তাত আধাৰ নম্বৰ আৰু পান কাৰ্ডৰ নম্বৰ আৰু মোবাইল নম্বৰ দিব লাগিব। তাৰপিছত আই ভেলিডেট মাই আধাৰ ডিটেইলছ নামে এটা নতুন অপশ্যন খুলিব। আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, আৰু সেই অ'টিপি দি ভেলিডেট অপশ্যনত ক্লিক কৰক, আৰু 1,000 টকা আপুনি জৰিমনা দিব লাগিব। তাৰ পাছতে লিংক হৈ যাব আপোনাৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ডখন, আৰু যদি আপুনি নোৱাৰে তেতিয়াহ'লে আপোনাৰ ওচৰৰ যিকোনো অনলাইন কৰা কম্পিউটাৰৰ দোকানত গৈও এই কাম কৰিব পাৰিব। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীক উদ্দেশ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ আহ্বান। ৰাজ্যৰ হিন্দু মুছলমান সকলোৱে প্ৰত্যাখ্যান কৰক লাভ জেহাদৰ দৰে ঘটনাই দুটা সম্প্ৰদায়ৰ মাজত দূৰত্ব বৃদ্ধি কৰে। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত হিন্দু মুছলমান সকলোৱে সদায় একেলগে থাকিব লাগিব, সেয়েহে হিন্দু মুছলমান সকলোৱে প্ৰত্যাখ্যান কৰক লাভ জেহাদৰ দৰে ঘটনাই দুটা সম্প্ৰদায়ৰ মাজত দূৰত্ব বৃদ্ধি কৰে। লাভ জেহাদ সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লাভ জেহাদৰ ঘটনাই দুটা সম্প্ৰদায়ৰ মাজত অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰে। আমাৰ লক্ষ্য যাতে হিন্দু মুছলমান সকলোৱে মিলা প্ৰীতিত থাকিব পাৰে, সমাজত সাংস্কৃতিক আৰু ধৰ্মীয় পৰিৱেশ থাকিলে এনে ঘটনা নঘটে, আৰু এই ক্ষেত্ৰত পিতৃ মাতৃয়ে সন্তানৰ ওপৰত চকু দিয়া উচিত। এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।